উপনির্বাচনৰ বাবে তৎপৰ অসম গণ পৰিষদ আমাৰ লক্ষ্য অর্জুনৰ দৰে পূৰ্বে কোৱাৰ দৰে বৰপেটা আহন অগপৰ দখললৈ গ'ল আৰু 1985ৰ পৰা অগপৰ দখলত আছে বঙাইগাঁও এতিয়ালৈ চূড়ান্ত হোৱা নাই বঙাইগাঁও অগপৰ প্ৰাৰ্থী উপনির্বাচনত পাঁচ সমষ্টিয়ে মিত্ৰজোঁটৰ দখলত থাকিব 24 জুলাইত অনুষ্ঠিত হ'ব এই সম্পৰ্কীয় সভা এই মন্তব্য অগপ সভাপতি অতুল বৰাৰ ৰকিবুল হুছেইনৰ প্ৰফুল্ল মহন্তক সাক্ষাৎ সন্দৰ্ভত প্ৰতিক্ৰিয়া আৰু সৌজন্যমূলক সাক্ষাৎ হৈয়ে থাকে ইয়াত কোনো নতুনত্ব নাই কমলাকান্ত কলিতা সত্যব্রত কলিতাই দল এৰিব বুলি উলত নতুন নহয় আগতে ওলাইছে যেতিয়াই যায় যাব কিন্তু মই ভাবো তেনে নহয় সত্যব্রত কলিতা আহি আছে বিরোধী ঐক্য সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে অতুল বৰাই বিরোধীৰ সপোন সপোন হৈয়ে থাকিব পঞ্চায়ত নিৰ্বাচনৰ বাবেও প্ৰস্তুতি অব্যাহত ৰখা হৈছে পঞ্চায়ত নিৰ্বাচন সন্দৰ্ভত কথা পতা নাই মিত্ৰ দলৰে পঞ্চায়তত নিৰ্বাচনত মিত্ৰতা সন্দৰ্ভত হ'ব আলোচনা বিধানসভা সমষ্টিত যি উপনির্বাচন হ'ব প্ৰাৰ্থী ঠিক কৰিব লাগিব কাৰণ হোৱা নোহোৱাটো অলপ অনিশ্চয়তাত আছিল কিন্তু এতিয়া শেহতীয়াকৈ আপোনালোক আমি সকলোৱে জানিছোঁ যে নিৰ্বাচন হ'ব আৰু বঙাইগাঁও বিধানসভা সমষ্টিৰ লগতে বাকী চাৰিটা বিধানসভা সমষ্টিতো উপনিৰ্বাচন হ'ব আৰু এই পাঁচটাৰ চাৰিটা সমষ্টিত মিত্ৰ দলৰ এম এল এ আছে ছিডলিত ইউ পি পি এলৰ আছে বঙাইগাঁৱত অসম গণ পৰিষদৰ আছে বিহালী আৰু বৰাকভেলীৰ সেই সমষ্টিত যিটো সমষ্টিৰ পৰা যিটো সমষ্টিৰ বিধায়ক আছিল পৰিমল শুক্লবৈদ্য তেখেতলোকৰ সভালৈ নিৰ্বাচিত হোৱাৰ পাছত সেই সমষ্টিটো নিৰ্বাচন অৱশ্যম্ভাৱী হ'ল আৰু আনটো হৈছে চামগুৰি চামগুৰি সমষ্টিৰ বাহিৰে বাকীকেইটা সমষ্টি মিত্ৰ দলৰ দখলতে আছে আৰু আমি 100% আশাবাদী যে এইবাৰ পাঁচটা সমষ্টি মিত্ৰজোঁটৰ দখললৈ আহিব আমি সভা সমিতিবোৰ কৰিছোঁ কেন্দ্ৰীয় সমিতিৰ বৈঠক হৈছে বিভিন্ন জিলাত হৈছে সমষ্টিত হৈছে আমি সাংগঠনিক তৎপৰতা আমি বৃদ্ধি কৰিছোঁ আৰু কৰ্মীসকলো যথেষ্ট উৎসাহী হৈ আছে গতিকে আমি খুব সোনকালে আমি আশা কৰিছোঁ যে এই ক্ষেত্ৰত আমি নিশ্চয় সিদ্ধান্তলৈ আহিব পাৰিম জিলাই হয় পুৰুষেই হয় নে যুৱ প্ৰজন্মৰ কোনোবাই হয় এতিয়ালৈকে আমি ঠিক কৰা যিহেতু নাই গতিকে প্ৰাৰ্থী সম্পৰ্কত এতিয়াই মই কৈ দিব পৰা অৱস্থা নাই আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত